Hello everyone, welcome to Any Knowledge. Assam Direct Recruitment grade 3 আৰু grade 4 অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে তো কিদৰে কৰিব পাৰিব গোটেই ষ্টেপখিনি দেখুৱাম প্ৰথমতে সেবা যেটো অফিচিয়েল ওয়েবসাইট এই ওয়েবসাইটলৈ যাব ইয়াতে গৈ পেলাই তলফালে দেখিবলৈ পাব ৰিক্ৰুটমেন্ট কমিশন ফৰ ক্লাছ 3 আৰু এইটো ফেলে ৰিক্ৰুটমেন্ট কমিশন ফৰ ক্লাছ 4 পোষ্ট তো যদি গ্ৰেড 3 ত এপ্লাই কৰিব বিচাৰে তেনহলে মই লিংকটো ডাইৰেক্টলি দি দিম তাত গৈ পেলাই ক্লিক কৰাৰ পিছত এনেকুৱাকৈ এটা পেজ খোল খাব এইটো হৈছে ষ্টেট লেভেল ৰিক্ৰুটমেন্ট কমিশন ফৰ ক্লাছ 3 পোষ্ট এইখিনি ক্লাছ 3 বা গ্ৰেড 3 পোষ্ট বিলাকৰ কাৰণে এপ্লাই কৰিবলৈ এই লিংকটোত যাব লাগিব তো এইফালে এডভাৰটাইজমেন্টটো ডাউনলোড কৰিব পাৰিব আৰু ইয়াতে যেটো ক্লিক নিউ বুলি লিখা আছে তো ইয়াতে ক্লিক কৰি পেলাই এপ্লাইটো কৰিব পাৰিব ইয়াত দেখিবলৈ পাইছে হোম ইয়াতে হেল্প ডেস্ক নাম্বাৰ দিয়া আছে যদি কিবা কনফিউজন থাকে তেনেহলে এই নাম্বাৰটোত খুদি ল'ব পাৰিব আৰু এইফালে এপ্লিকেশন ফৰ্ম এখন ফিল আপ কৰিব লাগিব ইয়াৰে পিছত লগইন আৰু কন্টেক্ট আছ এইখিনি আছে ইয়াত ৰুলছ এণ্ড ৰেগুলেশন বা কি ডকুমেন্টছ লাগিব গোটেইখিনি দিয়া আছে ফাৰ্স্ট স্টেপত কি কৰিব লাগিব ৰেজিষ্ট্ৰেচন কৰিব লাগিব ইয়াৰে পিছতে ফৰ্মখন ফিল আপ কৰিব লাগিব আৰু ডকুমেন্টছটো আপলোড কৰি পেলাই সাবমিট কৰিব লাগিব ইয়াতে নেক্সট কৰি দিব নেক্সট কৰি দিয়াৰ পিছত মেইন ফৰ্মখন আহিব ইয়াত প্ৰথম স্টেপটো হৈছে ৰেজিষ্ট্ৰেচন কৰিব লাগিব তাৰ পিছত ইয়াতে এমপ্লয়মেন্ট এক্সচেঞ্জৰ নাম্বাৰ আৰু ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটো এন্টাৰ কৰাৰ পিছত নেক্সট কৰিব পৰা যাব ইয়াতে মই এতিয়া প্ৰথমতে ৰেজিষ্ট্ৰেচনটো কৰি দেখুৱাম ইফ নট ৰেজিষ্টাৰ্ড ক্লিক হিয়াৰ ইয়াতে ক্লিক কৰি দিব ইয়াতে ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ নেম ফাদাৰ্স নেম মাদাৰ্স নেম ডেট অফ বাৰ্থ ইয়াৰ পৰা সিলেক্ট কৰিব পাৰিব প্ৰথমতে ইয়াৰটো সিলেক্ট কৰি ল'ব তাৰ পিছতে মান্থটো সিলেক্ট কৰিব ঠিক আছে সাপোজ 5 নৱেম্বৰ 1993 তেনেকুৱাকৈ নেক্সট ইমেইল আইডি এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন নাম্বাৰটো ইয়াত দি দিব তাৰ পিছতে মোবাইল নাম্বাৰটো দিব দি পেলাই এই মোবাইল নাম্বাৰটো এটা ওটিপি আহিব আৰু ওটিপিটো ইয়াতে টাইপ কৰি পেলাই সাবমিট বাটনটোত ক্লিক কৰি দিব ইয়াৰ পিছতে এপ্লিকেশন ফৰ্মখন ফিল আপ কৰিব পাৰিব অৰ্থাৎ ইয়াতে গৈ পেলাই এমপ্লয়মেন্ট এক্সচেঞ্জৰ নাম্বাৰটো ইয়াতে এন্টাৰ কৰিব আৰু মোবাইল নাম্বাৰটো এন্টাৰ কৰি পেলাই নেক্সট কৰিব পাৰিব ৰেজিষ্ট্ৰেচন পেজটোত গৈ পেলাই মই নেম ফাদাৰ্স নেম মাদাৰ্স নেম ডেট অফ বাৰ্থ ইমেইল আইডি এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰ মোবাইল নাম্বাৰ এই গোটেইখিনি ফিল আপ কৰি ললো এতিয়া এই মোবাইল নাম্বাৰটোত সেন্ড ওটিপি কৰি দিব লাগিব তেতিয়া মোবাইল নাম্বাৰটোত ওটিপি আহিব ওটিপি সেন্ড ইউৰ মোবাইল নাম্বাৰ তো সেই মোবাইল নাম্বাৰ যেটো ওটিপি আহিব ওটিপিটো ইয়াতে এন্টাৰ কৰি পেলাই ভেৰিফাই ওটিপি কৰিব লাগিব ইয়া ওটিপি আহি গল ঠিক আছে এটো মই ইয়াতে টাইপ কৰি দিম ওটিপিটো এন্টাৰ কৰিলো এতিয়া এটো ভেৰিফাই কৰিম ওটিপি ভেৰিফিকেশন সাকসেসফুল এতিয়া সাবমিট কৰি দিম ইয়াতে সাবমিট কৰি দিয়াৰ পিছত ৰেজিষ্ট্ৰেচনটো কমপ্লিট হৈ গল ইউৰ ৰেজিষ্ট্ৰেচন ইজ সাকসেসফুল নাও ইউ ক্যান ফিল আপ এপ্লিকেশন ফৰ্ম ফৰ ক্লাছ 3 অৰ ক্লাছ 4 পোষ্ট এতিয়া ক্লাছ 3 পোষ্টৰ কাৰণে বা ক্লাছ 4 ৰ কাৰণে এপ্লাই কৰিব পাৰিম যেটো মই ক্লাছ 3 কাৰণে কৰিম গতিকে ইয়াতে ক্লিক কৰিম আৰু যদি ক্লাছ 4 ৰ কাৰণে কৰে তেতিয়া হলে ৰাইট সাইডৰটোত ক্লিক কৰিব ঠিক আছে এতিয়া ইয়াতে এপ্লিকেশন ফৰ্মত যাব গৈ পেলাই সেম আকৌ আগৰ প্ৰসেছটো ৰিপিট হৈছে ইয়াতে এতিয়া ইয়াতে মই এমপ্লয়মেন্ট এক্সচেঞ্জ নাম্বাৰটো দি দিম আৰু মোবাইল নাম্বাৰটো এন্টাৰ কৰিম ওকে এতিয়া নেক্সট কৰি দিম নেক্সট কৰি দিলে ফৰ্মখন আহি যাব এতিয়া ইয়াতে চোৱা টাইপ অফ পোষ্ট আৰু ক্যাটেগৰি অফ পোষ্ট বিলাক দিয়া আছে মিনিমাম কোৱালিফিকেশন কি লাগিব প্ৰথমটো আছে অনলি বেচেলৰ ডিগ্ৰী কাৰণে যদি অকল বেচেলৰ ডিগ্ৰী পাছ হয় তেনেহলে এটো ইয়েস কৰিব আৰু যদি হে বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ বা ডিপ্লোমা 6 মান্থৰ আছে তেনেহলে এটো ইয়েস কৰিব অৰ্থাৎ যিকেইটা ক্যাটেগৰিত আপোনাৰ মিলে সেইকেইটাত ইয়েস কৰি দিব কিন্তু এবাৰ যদি এটা টিক কৰি পেলাই সাবমিট কৰি দিয়ে পিছত আকৌ এটো মডিফাই কৰিব নোৱাৰিব সেই কাৰণে প্ৰথমতে পোষ্টখিনি সিলেক্ট কৰতে ভালদৰে সিলেক্ট কৰি লব ইয়াতে নেক্সটটো দিয়া আছে বেচেলৰ ডিগ্ৰী উইথ কম্পিউটাৰ 6 মান্থ ডিউৰেচন আৰু স্টেনোগ্ৰাফি সাৰ্টিফিকেট থাকিব লাগিব যদি আছে তেনে ইয়েস কৰিব নাথাকিলে এটো নো কৰি দিব নেক্সট আছে বেচেলৰ ডিগ্ৰী আৰু লাইব্ৰেৰী সায়েন্স উইথ কম্পিউটাৰ সাৰ্টিফিকেট বা ডিপ্লোমা থাকা তেতিয়া যদি আছে ইয়েস কৰিব আৰু যদি নাই নো কৰি দিব নেক্সট আহিলে এইচএসএলসি পাস অৰ ইকুইভ্যালেন্ট এক্সামিনেশন অৰ্থাৎ হায়াৰ সেকেন্ডাৰী পাস বিলাকে ইয়াতে ইয়েস কৰি দিব যদি এটো এপ্লাই কৰিব বিচাৰে যদি সায়েন্সত পাস কৰি নহলে এটো ইয়েস কৰিব আৰু এটো হৈছে ড্ৰাইভাৰ পদৰ বাবে অৰ্থাৎ এলএমভি যদি আছে আপোনাৰ লাইসেন্স আছে তেনেহলে আৰু ড্ৰাইভাৰ পোষ্টত এপ্লাই কৰিব বিচাৰে তেনেহলে এটো ইয়েস কৰিব নাথাকিলে নো কৰি দিব তেনেকুৱাকৈ ক্যাটেগৰি এটা এবাউটে সিলেক্ট কৰি ল'ব বিলাক ইয়াতে সিলেক্ট কৰিব লাগিব এইখিনি ক্যাটেগৰি কি হয় ST SC OBC নে জেনাৰেল হয় এটো সিলেক্ট কৰিব লাগিব ইয়াৰ পিছত দিব্যাংগ হয় নেকি যদি হয় ইয়েস কৰিব নহলে নো কৰি দিব এক্স সাৰ্ভিসম্যান হয় নেকি হলে ইয়েস কৰিব নহলে নো কৰি দিব নেক্সট নেশনালিটি ইন্ডিয়ান ৰিলিজিয়নটো ইয়াৰ পৰা সিলেক্ট কৰিব ঠিক আছে ইয়াৰে পিছত নেক্সট আহিলে পাৰ্মানেন্ট এড্ৰেছটো ইয়াতে লিখিব এড্ৰেছ লাইন 1 ভিলেজ পোষ্ট অফিস ডিস্ট্ৰিক্ট তেনেকুৱাকৈ ইয়াত দিয়া হৈছে PS পিন নাম্বাৰ ডিস্ট্ৰিক্টটো ইয়াৰ পৰা সিলেক্ট কৰিব পাৰিব ঠিক আছে ইয়াৰ পিছত যদি সেম হয় তেনেহলে ইয়াতে টিক মাৰ্ক কৰি দিব তেতিয়া ওপৰ যিখিনি এড্ৰেছ আছে
এইখিনি পাৰ্মানেণ্ট এড্ৰেছতে ছেভ হৈ যাব নেক্সট প্ৰিফাৰেঞ্চবিলাক দিছে ইয়াতে প্ৰিফাৰেঞ্চবিলাক সিলেক্ট কৰিব ৰিটেন এক্সামিনেশ্যনৰ কাৰণে চেণ্টাৰবিলাক দিয়া আছে কোনখন ডিষ্ট্ৰিক্টত ৰিটেন এক্সাম দিব ফাৰ্ষ্ট চইচ ছেকেণ্ড চইচ থাৰ্ড চইচ তেনেকুৱাকৈ দি দিব ইয়াৰ পিছত ইয়াত HSLC সায়েন্সত হ'লে সায়েন্সটো সিলেক্ট কৰিব মাৰ্কসটো বহুৱাব নেক্সট গ্ৰেজুৱেশ্যন কিহত কৰিছে BA BSc BCom BE BTech এনেকুৱাকৈ আদাৰ্ছ হ'লে আদাৰ্ছত সিলেক্ট কৰি দিব ঠিক আছে এইখিনি হৈ গ'ল ইয়াৰ পিছত এইফালে মাৰ্কসবিলাক বহুৱাব তেনেকুৱাকৈ ফিল আপ কৰি পেলাই এটা পাছপোৰ্ট ফটো আপলোড কৰিব লাগিব আৰু সিগনেচাৰটো আপলোড কৰিব লাগিব নেক্সট পাছৱৰ্ডটো দি দিব ইয়াতে ওকে কৰি পেলাই প্ৰিভিউ এণ্ড ভেৰিফাই কৰিব আৰু ইয়াৰ পিছত যদি গোটেইখিনি ঠিকে আছে তেনেহ'লে ভালদৰে ভেৰিফাই কৰি ল'ব আৰু সাবমিট বাটনটোত ক্লিক কৰি সাবমিট কৰিব পাৰিব যদি এপ্লাই কৰাত কিবা অসুবিধা পায় তেনেহ'লে কমেণ্ট কৰিব আৰু যদি অনলাইন এপ্লাই কৰি দিব লাগে তেনেহ'লে ডেছক্ৰিপশ্যনত দিয়া নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ